নমস্কাৰ, আমি আহি আছো ধলপুৰ হোমষ্টে মেমৰাইজিং বেম্বো ইকো ৰিজৰ্টলৈ। এয়া আপোনালোকে ধলপুৰ চেণ্টাৰৰ পৰা যদি নাৰায়ণপুৰৰ ফালৰ পৰা আহে তেতিয়াহ'লে লেফ্ট ছাইডে আপুনি ধলপুৰ চেণ্টাৰ পাৰ হৈ লেফ্ট ছাইডে এই সৰু ৰাস্তাটোৰে আপোনালোকে সোমাই আহিব লাগিব। আৰু আহি এয়া দেখিছে আপোনালোকে ধলপুৰ হোমষ্টে ইকো ৰিজৰ্ট ঢকুৱা গাঁৱৰ ধলপুৰ। ইয়াতে আপোনালোকে দেখিছে গেটখনত চাইকেল আৰু বাইকৰ বিভিন্ন ধৰণৰ পেলনীয়া সামগ্ৰীয়ে নিৰ্মিত কৰা হৈছে গেটখন। আৰু গেটখন ইমান সুন্দৰ ধৰণে দিয়া হৈছে যে এই ইক' ৰিজৰ্টখনত আপোনালোকে যদি এই ইক' ৰিজৰ্টখনলৈ আহে ইয়াৰ ভিতৰত আপোনালোকে ইক' ষ্টে, কেম্পিং, ফুডিং, কনফাৰেন্স হল, অ'পেন পাৰ্টি এৰিয়া ইত্যাদি আপোনালোকে সকলো পাব। আৰু ইয়াতে আপোনালোকে ফিছ পণ্ড আছে, তাতে আপোনালোকে নৌকা বিহাৰৰো সুবিধা আছে, ওলমা দলং আছে, আদি সকলোখিনি বস্তু এই ইক' ৰিজৰ্টত উপলব্ধ। আৰু আপোনালোকে ইয়াত দেখিছে ইয়াতে বাঁহ, বেত বা আমাৰ যিখিনি থলুৱা সামগ্ৰী আমাৰ গাঁৱলীয়া পৰিৱেশ এটা সৃষ্টি কৰাৰ চিন্তা চৰ্চা অব্যাহত ৰাখিছে। আৰু কিছুমান যিবোৰ আমাৰ পুৰণা পেলনীয়া বাইক বা অন্যান্য ধৰণৰ সামগ্ৰী, সেই সামগ্ৰীখিনিক এক উপযুক্ত মাধ্যম প্ৰদান কৰি সুন্দৰ এক বৰ্ণিল পৰিৱেশৰ সৃষ্টি কৰিবৰ চেষ্টা কৰিছে। আৰু আপোনালোকেও আহিব এই ইক' ৰিজৰ্টখনলৈ, কি সুন্দৰকৈ এয়া দেখিছে আপোনালোকে উই ধলভ ধলপুৰ প্ৰতীক অংকন কৰা হৈছে। আৰু তাৰোপৰি এইবোৰ সুন্দৰভাৱে বাঁহ বেতেৰে নিৰ্মিত চকী, বেঞ্চ আদি সকলো ধৰণৰ ব্যৱস্থা কৰিছে। আৰু ইয়াতে আপোনালোকে এক প্ৰাকৃতিক পৰিৱেশৰ সুন্দৰ ৰম্যভূমি দেখিবলৈ পাব। আপোনালোকে ইয়াতে হৰ্চ ৰাইডিঙৰো ব্যৱস্থা আছে। তদুপৰি ইয়াত ইমান সুন্দৰভাৱে ফুডিঙৰ ব্যৱস্থা আছে। আৰু আপোনালোকে ইয়াত দেখিছে আমাৰ এশিঙীয়া গঁড়েই হওক বা আমাৰ যি বন্যপ্ৰাণীসমূহ আছে, এই বন্যপ্ৰাণীসমূহৰো চিত্ৰ অংকন কৰা দেখিবলৈ পোৱা গৈছে। ধনেশ পক্ষীক ইয়াত আপোনালোকে দেখিব পাইছে। আৰু এনেধৰণে জাপিৰ পৰা আৰম্ভ কৰি আমাৰ থলুৱা যিমানবোৰ সামগ্ৰী আছে বাঁহ বেতৰ, প্ৰায়বোৰ বস্তুৱে ইয়াত আপোনালোকে দেখিবলৈ পাব। আপোনাৰ সন্তান বা আপোনাৰ ওচৰ চুবুৰীয়া সকলোকে আহিবলৈ অনুৰোধ জনাইছোঁ। ইমান এক সুন্দৰ পৰিৱেশ দেখিব। ইয়াত আপোনালোকে দেখিছে এটা পণ্ডৰ ওপৰত এখন ওলমা ব্ৰিজ দেখিবলৈ পোৱা গৈছে, এখন ওলমা দলং। আৰু ওলমা দলংখনেৰে আমি যেতিয়া এনেধৰণে গৈছিলোঁ মনৰ ভিতৰত এক প্ৰশান্তি লাভ কৰা যায়, সাধাৰণতে বহুত সুন্দৰ। আৰু আপোনালোকে আহিব এই সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এবাৰ আপোনালোকৰ দিনটো উপভোগ কৰিবৰ বাবে। ইমান সুন্দৰ এই পৰিৱেশ আপোনালোকে যদি আহে তেতিয়াহে আপোনালোকে অনুভৱ কৰিব পাৰিব ইয়াৰ প্ৰকৃত ৰহস্য। ইমান সুন্দৰ তাক প্ৰকৃতিৰ সৌন্দৰ্য সম্ভাৰে মানৱ মনত যিমান আনন্দৰ সঞ্চাৰ কৰিব পাৰে আন একো বস্তুৱেই নোৱাৰে। সেয়েহে আপোনালোকে এই ধলপুৰ ডকুৱাস্থিত এই হোম ৰিজৰ্টত আহি আপোনাৰ দিনটো সুন্দৰ ৰূপত পাৰ কৰিব পৰাৰ এক মাধ্যমনি হিচাপে আপোনালোকে গঢ়ি তুলিব পাৰে। ইয়াত দেখিবলৈ পাইছে আপোনালোকে এনেধৰণে ওপৰলৈ চাংঘৰৰ ব্যৱস্থা কৰিছে। ওপৰলৈ উঠি গৈ চাংঘৰৰ এটা ফিলিংছ যিটো আমাৰ, সেই ফিল আপোনালোকে ল'ব পাৰে। আৰু ইয়াতে সুন্দৰভাৱে বেতৰ এনেধৰণে সাজ সজ্জাও দেখিবলৈ পোৱা গৈছে। আৰু ইয়াত আপোনালোকে জিৰণি ল'ব পাৰে ধুনীয়াকৈ। ইয়াতে থকাৰ ব্যৱস্থাও আছে, আপোনালোকৰ খাদ্য সামগ্ৰী সকলো ধৰণৰ ব্যৱস্থাৰে পৰিপূৰ্ণ এই ইক' ৰিজৰ্টখনলৈ। আপুনি আহিলেহে গম পাব যে ইয়াৰ সুন্দৰ